Himachal Pradeshot abahat ase prakritir dhongkholila. যা 50টা বছৰৰ ভিতৰত এবাৰ সৰ্বাধিক ধংখলীলা হৈছে বা সৰ্বাধিক ধংখ হৈছে বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী গৰাকীয়ে জানিবলৈ দিছে এনেকুৱা দৃশ্য কেতিয়াও কোনেও কাহানিও দেখা নাছিল বুলি হিমাচল বাহি ৰাইজে কৈছে Simla hog, kulu hog, baunyana zimajanuka do not high in a hog, hua e bumis colonel cotona, purbe kunio kahanu de canasil. So kur hon mukote, bekik pavic hokokol kyotigros of visibility mate, zanibo paragus, so kur hon mukote talukor, bahogri hod, noi pani to digose, caron, amidimate coistre, their mad hurry, prokriti ji, rusto rub, zit hon holila and pokorse, zit dujuka hippose, Himachal Pradeshore, hibole pogosil. জলস্তৰ বৃদ্ধি পাইছিল বান হৈছিল বানৰ যি প্ৰবল বান হৈছিল সেই বানৰ কেনেকৈ ডাঙৰ ডাঙৰ ঘৰদৰ উটি গৈছিল হে সকলোৱে দেখিছিল কেনে ধৰণে বহুতৰে মোবাইল ফোনৰ আৱদ্ধ হৈছিল ঢংখলিলা আৰু হে দেখি সকলো হিহৰিত হৈ পৰিছিল আৰু আতংকিত হৈ পৰিছিল কিয়া মার নোজ আউটে নেয়ানেপেরা বড়খন পুনৰ এবাৰ আকো যোৱাটো সপ্তাহত নেয়ানেপেরা বড়খনৰ ফলত ভূমিস্খলনৰ ঘটনা ভূমিস্খলনত বহুত ঠাইধংখুষ্টপত পৰিণত হৈছে এতিয়া লৈকে কোৱা অনুসৰি 7500 কোটি টকাৰ ক্ষয়ক্ষতি হৈছে হে ভাইছ দিছে মুখ্যমন্ত্ৰী গৰাকীয়ে তাৰোপৰি 71 জনক লোকৰ মৃত্যুৰ খবৰ আহি পৰিছে যদিও উদ্ধাৰ কাৰ্য আজিও চলি আছে যোৱা 13 14 15 আগষ্টত সৰ্বাধিক ক্ষতিগ্ৰস্ত হোৱা বুলি জানিব পৰা গৈছে বায়ুখেনা বাহিনীয়ে উদ্ধাৰ কাৰ্য চলাই আছে এনডিআৰএফে উদ্ধাৰ কাৰ্য চলাই আছে ঠায়ে ঠায়ে খাদ্য সামগ্ৰী প্ৰেৰণ কৰা হৈছে দৰব বা ঔষধসমূহ প্ৰেৰণ কৰা হৈছে যাতে কাৰো কোনো ধৰণৰ অসুবিধা নহয় তাৰ প্ৰতি লক্ষ্য ৰখা হৈছে কিন্তু প্ৰকৃতিৰ যি ৰূপ দেখিবলৈ পোৱা গৈছে এবাৰ যি বিভীষিকা দেখিবলৈ পোৱা গৈছে এবাৰ হ্যা কিন্তু ক্ষান্ত এতিয়ালৈকে নাই হোৱা এতিয়াও ঠায়ে ঠায়ে এনে ধৰণৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈ আছে আজি কিছুদিন পূৰ্বে এটা মন্দিৰত কেনে ধৰণে মন্দিৰটো ভাঙি পৰিছিল ভূমিস্খলনত ক্ষতিগ্ৰস্ত হৈছিল তাত কেইবাজনো লোক আবদ্ধ হৈ পৰিছিল উদ্ধাৰকাৰী দলে উদ্ধাৰ কাৰ্য চলাইছিল তাতো আনকি 50 জনতকৈ অধিক লোক আবদ্ধ হৈ থকা বুলি আমি সেই সময়ত বাতৰি পৰিৱেশন কৰিছিলোঁ গতিকে আজিৰ দিনটোতো একে দৃশ্য হিমাচলত দেখিবলৈ পোৱা গৈছে এতিয়ালৈকে প্ৰকৃতি শান্ত হোৱা নাই তাৰ মাজতে কিছু কথা কিছু লোকে কিছু একাংশ লোকে ইতিমধ্যে কৈছে যে হেয়া মানৱ সৃষ্ট ধ্বংসলীলা নেকি কাৰণ যিহেতু হিমাচলৰ দৰে এখন পাহাৰীয়া ৰাজ্যত তাত ব্যাগুম ব্যাগুম অট্টালিকা নিৰ্মাণ কৰি থকা হৈছে আৰু সেইবাবে এই এনেকুৱা ধৰণৰ এটা প্ৰাকৃতিক দুৰ্যোগ আহিছে নেকি বা প্ৰাকৃতিক দুৰ্যোগ আহে কিন্তু প্ৰাকৃতিক দুৰ্যোগত সৰ্বাধিক ক্ষতি হৈছে নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন কিছু উত্থাপন হৈছে যিয়ে নহওক হিমাচল প্ৰদেশত ধ্বংসলীলা প্ৰকৃতিৰ ধ্বংসলীলা এতিয়াও কিন্তু অব্যাহত আছে